কেতিয়াবা ভাবো এটা সৰু কথাৰ ভিতৰতো কিমান ডাঙৰ পৃথিৱী লুকাই থাকে। কেতিয়াবা ভাবো আমাৰ চকুৱে যি দেখে সেয়াই নেকি সকলো সত্য, নে অদেখা কাহিনীবোৰেই জীৱনৰ আচল ইতিহাস। এটা ৰুটিৰ মাজত কিমান ভোকৰ পৃথিৱী লুকাই থাকে। এটা কাৰাগাৰৰ দেৱালত কিমান মুক্তিৰ সপোন বন্দী হৈ থাকে। এটা হাস্পতালৰ বগা বিচনাত কিমান যন্ত্ৰণাই নীৰৱে নিশা পাৰ কৰে। আৰু এটা হাঁহিৰাৰত কিমান দুখে মোক কুৱাই থাকে। কোনে জানে জীৱনৰ নীৰৱ কথাবোৰ। এটা বৰষুণৰ টোপালত কিমান সাগৰ জীয়াই কথা। এটাৰ চকুৰ পানীত কিমান নপূৰ্ণ সপোন ভাহি থাকে। কোনে জানে কোনে বুঝে এই হৃদয়ৰ গোপন ব্যথাবোৰ। এটা চৰাই মৰি গলে কিমান আকাশ খালী হৈ যায়। এটা গছ কাটি পেলালে কিমান ছাই হেৰাই যায়। এটা চকুত চা নামিলে কিমান পোহৰ নিভি যায়। এজনো মানুহ হেৰাই গলে কিমান স্মৃতি অনাথ হৈ যায়। কবিতা লিখো কাৰণ শব্দে কেতিয়াবা পুৱা কান্দোনৰ ভাষা গীত গাওঁ। কাৰণ সুৰে কেতিয়াবা ভঙা হৃদয় কুয়াশায় দিয়ে আৰু ভাল পাওঁ। কাৰণ ভাল পোৱাই দনুহক মানুহ কৰি ৰাখে। কোনে জানে কোনে বুঝে এটা জীৱনৰ মূল্যে কিমান। এটা মুহূৰ্ত কিমান জোৰ জীয়াই থাকে। এটা স্মৃতিত
প্রশ্ন বুর রই যায়, উত্তর বুর হেরাই যায়, তথাপিও মানুহে সপোন তথাপিও জীৱন আগবাঢ়ি যায়। অবুম্বের কথা শেষ নহয় কেতিয়াও।